হেই গাইছ, মই বিকি আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল আছাম ইজ ভিউ। চ' গাইছ, আজিৰ ভিডিঅ'টো হ'ব অলপ 18+ টাইপৰ। চ' সেইকাৰণে আপোনালোকে কি হ'ব, যিসকল 18+ নহয় তেওঁলোকে ভিডিঅ'টো স্কিপ কৰিব পাৰে। বৰ্তমান সময়ত আমি যিহেতু কি হয় ফেচবুক সকলোৱে ব্যৱহাৰ কৰোঁ, কিন্তু ফেচবুকৰ যিবিলাক ৰুলছ আছে বৰ্তমান সেইবিলাক ষ্ট্ৰিক হৈ হৈ গৈ আছে। চ' সেইকাৰণে কি কৰিছে ফেচবুকত আপোনালোকে যিহেতু দেখে যে আগতে যিবিলাক বেঙেনা চিম্বল আছে, মানে ইমজিবিলাকৰ ক্ষেত্ৰত বেঙেনা ইমজি যিটো আছে, যিবিলাক এনেকৈ পানী পৰা যিটো তিনি টোপালমান পানী থাকে যে সেই পানী যিটো চিম্বল আছে, ফিচ ফুডৰ যিটো চিম্বল আছে, সেই চিম্বলবিলাক কি হৈছে ফেচবুকৰ পৰা বেন কৰিছে। বেন কৰা কাৰণটো এইটো হ'ল যে সেই যিবিলাক এডাল্ট কণ্টেণ্ট থাকে সেইবিলাকক সূচায়। চ' সেইকাৰণে কি কৈছে এইবোৰ যিটো বেঙেনাৰ মই নক'লেও হ'ব আপোনালোকক, আপোনালোকে যিহেতু গম পায় যে এইবিলাকে কি কি সূচায়, বেঙেনা যিটো চিম্বল আছে, পানী পৰা যিটো চিম্বল আছে, পিছ ফুডৰ যিটো চিম্বল আছে, চ' সেইবিলাকে কি কি সূচায় মই আপোনালোকক ভালকৈ নুবুজালেও হ'ব, আপোনালোকে নিশ্চয় বুজিছে। চ' সেইকাৰণে কি কৰিছে ফেচবুকৰ পৰা এই যিবিলাক ইমজি আছে সেইবিলাক বেন কৰিছে। এতিয়া চাগে আপোনালোকৰ মনত প্ৰশ্ন হৈছে আমাৰ ফেচবুকৰ কাৰণ আমাৰ কথা, আমি যাক যি ইমজি দিওঁ। কিন্তু কি হয় এই যিবিলাক ইমজি আছে, মানে বেঙেনাৰ যিটো ইমজি, পানী পৰা এনেকুৱা পানী পৰা ইমজি, যিটো পিছফুলৰ যিটো ইমজি আছে, সেইবিলাক কি কৰে সেইবিলাকৰ যোগেদি যিবিলাক আডাল্ট ইণ্ডাষ্ট্ৰী মানুহ আছে তেওঁলোকে, মানে বেলেগ যিবিলাক মানুহ আছে সেইবিলাক কি কৰে বেলেগ সেই ইমজিবোৰৰ দ্বাৰা আকৰ্ষিত কৰে। আপোনালোকে চাগে কেতিয়াবা মেছেঞ্জাৰত বা আপোনালোকে কেতিয়াবা যদি ফেচবুক খুলি থাকে তেতিয়াহ'লে তাত দেখে যে কিছুমান লিংক আছে জইণ্ট মি লাইভ চাট, তাত এখন নেকেড টাইপৰ ফটো থাকিব আৰু কি হৈছে তেনেকুৱা ধৰণৰ কিছুমান ইমজি থাকিব আৰু তাত লিখা থাকে জইণ্ট মি আমুক তামুক। যেতিয়া আপোনালোকে সেই লিংকটোত ক্লিক কৰিব আৰু সেই লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে যদি যায় আৰু কি হ'ব সেই মানুহজনে যিটো পাৰ্টিকুলাৰ মানুহে লিংকটো দিব আৰু সেই পাৰ্টিকুলাৰ মানুহে কি হয় লাইভ চাট কৰা দেখিব। আৰু লাইভ চাটত কি হয় আপোনালোকক তাত জইন কৰিবলৈ কি বোলে পইচা দিব লাগে, হয় আপোনালোকে তাত পইচা দিব লাগিব আৰু পইচাটো আপোনালোকে এবাৰেই নাকাটে। আপোনালোকে যদি ছাপোজ কোনোবা এটা যদি আডাল্ট কণ্ট মানে আডাল্ট ৱেবছাইট যদি যায় তেতিয়া আপোনালোকে যদি সেই ৱেবছাইটটো খুলেগৈ, আপোনালোকে যদি তাত যদি ছাবস্ক্ৰিপশ্যন লয় আপোনালোকে এমাহৰ পইচাটো নাকাটে। ছাপোজ আপোনালোকে যদি 50 টকা দি যদি একমাহৰ বাবে ছাবস্ক্ৰিপশ্যন ল'লে, কিন্তু কি হ'ব নেক্সট মাহৰ আপোনাৰ একাউণ্টৰ পৰা নিজে নিজে পইচাটো কাটি থাকিব। চ' এনেকৈ কি হয় মানুহবোৰক এই যিবিলাক ইমজি আছে সেই ইমজিবিলাকৰ দ্বাৰা তেওঁলোকে মানে ইংগিত দিয়ে, ইংগিত দি পেলাই কি হয় তেওঁলোকৰ যিটো ইণ্ডাষ্ট্ৰী আছে সেই ইণ্ডাষ্ট্ৰীলৈ তেওঁলোকক মাতি নিয়ে আৰু মাতি নি পেলাই কি হয় তেওঁলোকক এনেকৈ পইচা ধান্দা মানে পইচা লুটে। চ' সেইকাৰণে কি কৰিছে আমাৰ ফেচবুকৰ যি মাৰ্ক জুকাৰবাৰ্গ দাদা, তেওঁ কি কৰিছে এই যিবিলাক ইমজি আছে বেঙেনাৰ যিটো ইমজি, পিচ ফুডৰ যিটো ইমজি, পানীৰ যিটো ইমজি আছে সেইবিলাক এনেকৈ বেন কৰিছে, যাতে কি হৈছে ইয়াৰ দ্বাৰা তেওঁলোকে ইংগিত দি পেলাই যিবিলাক ফেচবুকত মানুহ আছে মানে সেই ফেচবুকৰ মানুহবিলাক তেওঁলোকে আকৰ্ষিত কৰিব নোৱাৰে। চ' গাইছ, আপোনালোকলৈ এইটোৱে এটা আছিলে সৰু আপডেট। যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। আগতে নতুন ভিডিঅ' লগ পাম, তেতিয়ালৈ বাই বাই, জয় অসম।